শংকৰ সংঘৰ যি কেন্দ্ৰীয় শিশু যুৱ আৰু আই মাতৃ সমাৰোহ তাৰ আজি দ্বিতীয়টো দিন আৰু দ্বিতীয় দিনৰ কাৰ্যসূচীত দেখিবলৈ পোৱা গৈছে আজি এতিয়া কিছু সময় পিছতে ধৰ্মধ্বজা উত্তোলন কৰা হ'ব আৰু ধৰ্মধ্বজা উত্তোলন কৰিব যি ভৱেন্দ্ৰনাথ ডেকা পদাধিকাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ আৰু তেখেতে ইতিমধ্যে সাজু হৈছে আৰু সেই দৃশ্য মোক সতীৰ্থক দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এনেধৰণে দেখিবলৈ পোৱা গৈছে এতিয়া যি ধৰ্মধ্বজা সেয়া উত্তোলন কৰা হৈছে আৰু পদাধিকাৰগৰাকীয়ে এই যে শংকৰংঘৰ পদাধিকাৰগৰাকীয়ে এই যি ধৰ্মধ্বজা সেয়া উত্তোলন কৰিছে আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে যোৱাকালিৰ পৰা সেই কথা উল্লেখ কৰি আহিছোঁ কি ধৰণে অসমৰ লগতে উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা লোকসকল ইয়াতে যি ভকত বৈষ্ণৱসকল আই মাতৃসকল আহি ইয়াতে উপস্থিত হৈছে আৰু লোকে লোকাৰণ্য হৈ পৰা পৰিৱেশটো আমি দেখিছোঁ। ভকত বৈষ্ণৱৰ যি পদধূলা এই পদধূলাৰে জগতজিৰো যি সমন্বয় ক্ষেত্ৰ আছে সেই সমন্বয় ক্ষেত্ৰত সমন্বয়ৰ ভেটি গঢ়াৰ কাৰণে তেখেতসকলে আগবাঢ়িছে দেখিবলৈ পোৱা গৈছে। এনেধৰণে এতিয়া যি ধৰ্মধ্বজা সেয়া উত্তোলন কৰা হৈছে আৰু ইয়াৰ পিছতে কিছু সময় পিছতে দেখিবলৈ পোৱা যাব আচলতে যি ভাগৱত যাত্ৰা এই ভাগৱত যাত্ৰা তেখেতসকলে ইয়াৰ পৰা উলিয়াব আৰু এই ভাগৱত যাত্ৰাত হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিব বুলি ইতিমধ্যে আমি জানিব দেখিবলৈ পোৱা গৈছে। আচলতে উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা অহা ভকত বৈষ্ণৱ আই মাতৃৰ যি সমন্বয়ৰ ক্ষেত্ৰত এই যি জগতগুৰু সমন্বয়ৰ ক্ষেত্ৰ আছে তাতে এক সমন্বয়ৰ বাৰ্তা দিয়া দেখিবলৈ পাইছোঁ আৰু মই সতীৰ্থক পোনে পোনে সেই দৃশ্য দেখুৱাই যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ডুব গৈছে জগতগুৰু সমন্বয় ক্ষেত্ৰ আৰু ইয়াতে উপস্থিত হোৱা ভকত বৈষ্ণৱ আই মাতৃ সকলোৱে আচলতে এনেধৰণে ভক্তিৰসত ডুব যোৱা আমি পৰিৱেশ সেয়া দেখিবলৈ পাইছোঁ আৰু কিছু সময় পিছতে ভাগৱত যাত্ৰা উলিওৱা হ'ব আৰু এই ভাগৱত যাত্ৰাৰ যি দৃশ্য পোনপটীয়াভাৱে সেয়া নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই থাকিম দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আৰু এই যি আজি দ্বিতীয় দিনৰ কাৰ্যসূচী আছে কেইবাটাও কাৰ্যসূচী আছে আৰু তিনিদিনীয়াকৈ এই শংকৰ সংঘৰ কেন্দ্ৰীয় যি শিশু যুৱ আই মাতৃ সমাৰোহ চলি আছে আজি দ্বিতীয়টো দিন অহাকালি সমাপ্ত হ'ব আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে উত্তৰ পূব ভাৰতৰ উত্তৰ পূব ভাৰতৰ কেইবাখনো ৰাজ্য লগতে অসমৰ লগতে নতুন দিল্লীৰ পৰাও ইয়াতে যিসকল ভকত বৈষ্ণৱ আই মাতৃসকল আহি উপস্থিত হৈছে আৰু এক সমন্বয় বাৰ্তা বিলাবৰ কাৰণে তেখেতসকলে চেষ্টা কৰিছে আৰু এনেধৰণে এতিয়া ভক্তিৰসত ডুব গৈছে ধূপ ধৰাৰ জগতগুৰু সমন্বয় ক্ষেত্ৰ আৰু মোৰ সতীৰ্থক সেই দৃশ্য মই দেখুৱাই যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। যি ধৰ্মধ্বজা আছে সেই ধৰ্মধ্বজা ইতিমধ্যে উত্তোলন কৰা হৈছে
আৰু এনেধৰণে যি ভকত বৈষ্ণৱ আই মাতৃসকল আছিলে এই মাতৃসকলৰ উপস্থিতিত ধৰ্মধ্বজা উত্তোলন কৰা হৈছে আৰু আমাৰ হাতে থাকিব কিছু সময় পিছতে ভাগৱত যাত্ৰা উলিওৱা হ'ব আৰু তাৰে যি দৃশ্য পোনপটীয়াভাৱে নিউজ 18 অসম নটিছৰ দৰ্শকসকলক আমি দেখুৱাই যাম।